नमस्कार यक एक ब्लग सपोर्ट ग्राम आज एट व्यतिक्रमधर्मी भिडिओ लिश अपर जी थामनेल आए सीट देखी निश्चय बुझे पारिसे भिडिओ कि हम के हम तो भिडिओर जी मूल कथा मूल थीम खि पीछे आलोचना करम तार आगते इने किसान कथ पाति लम तो भिडिओ स्किप नक स्किप कर मूल कथाखिनि पार हो जा पारे तो आज विभिन्न विषय आलोचना करम तार मजते मूल कथा मैं पातीम और थामनेल जी आज निश्चय देखिसे यूट्यूब भिडिओ देखी एट भिडिओ सैनक त्रिश टका उपार्जन कर ठीक है कथाखि मैं कम तो भिडिओ सम्पूर्णको सब जदे आनी विचार और जो निचार ते कबलग ना तो आरम्भ कर भिडिओ प्रथम व्यक्तिगत जीवन किस कथा कौ जी आम समय आरो बर्तमान जी समय बहुत डिफरेंस पार्थक्य आए तो आम समय और बर्तमान समय पार्थक्य विषय प्रथम किस कथ कम तार पद गूगल विषय किस आलोचना कर बर्तमान परिस्थितिर कथा तार मजते करबात असल कथाखिनि कय दिम तो आमार समय तो आसिल आमी टिभि चाइछिलु तेतिया आमी एंटना व्यवहार करिछिलु बाहर एंटना आसिल आरु बाहर एंटना घुरे घुरे आमी टिभि चाबलगिया हैछिल तार पिसत समय परिवर्तन हल जुग परिवर्तन हल डिश टिभि आहि गल तार पिसत आहि गल बर्तमान और विभिन्न धरण प्रजुक्ति गल यूट्यूब हर पीछे टिभिर जनप्रियता किस कमी गल तार बाहिरे जियो जियो टिभि थके आम समय चेनेल एटाई आसिल डिडी वन अर्थात नेशनल चेनेल अवश्य तेतिया सीरियल चवा बा सिनेमा चवार एटा मादकता बेलेग आसिल कियनो सप्ताह दुदिन कोई सिनेमा दिसिल सीरियल बिला सप्ताह एदिन कोई दिसिल एकटा समय आसिल तारे एटा अपेक्षा आसिल हे जी मधुर अपेक्षा हे वस्तु तो आजिकाल नहसे आजिकाल जिको बस्तु मानु जैसे सार्च कर पा पारे तो तेनेदरे दिन बिलाक पार हल तार पिछत मोबाइल जुग आरम्भ हल प्रथम आहिल जाभा मोबाइल सिम्पल मोबाइल और ये जाभा मोबाइल जीवन नोकियार मोबाइल प्रथम ये बेसि चलिल और तार पिछत ला ला नोकिया किस उन्नति हल नेट करा व्यवस्था आ गल जाभा मोबाइल जाभा मोबाइल मैं फेसबुक यूट्यूब और क्या कभी करकुट आ गूगल प्लस आगे बंध हो गल तार पद एंड्रॉइडर जुग एंड्रॉइडर जुग जो गल एंड्रॉइडर जुगत आम बहुत बस्तु जानवर बहुत बस्तु शिकलो समय सलनी हल आज आम घर बहिए एजने आन एज केवल कथा पाव नजने आन एजनक भिडिओर जरिए जरिए चाह पार लाइफ एक बहुक बहि कन्फारेन्स पार मिटिंग पारो तार बहिरे अनलाइन क्लास पार विभिन्न धरण प्रजुक्ति गल समय कि पार हो जाए कब नारे चकुर सन्मुखते बहुत परिवर्तन देखिल तार पद गूगल कथा गूगल एने माध्यम जी जरिए आम सको बस्तु पा पार जीवन तथ्य आम विभिन्न वेबसाइट विभिन्न ठाई राखूक आम गूगल पा पार एतिया तार पद गल व्हाट्सएप व्हाट्सएप बहुत किसान फेक बातरी फेक न्यूज प्रचार है एजने आन एजर पर फरवर्ड कर दिए तो ये अपना विश्वास नल गूगल एक सिस्टम आए सिस्टम तो हल जब इमेज अपना व्हाट्सएप जोगे पाए भिडिओ जीवन पाए अपने पुनर्बार सार्च कर चुनाव पे भिडिओ आको आपलोड कर फटो फटो आपलोड कर अपनी चाह पे फटो आगते के सन कने प्रथम पब्लिश कर वेबसाइट कि कारण पब्लिश कर भाइरल न्यूज बाहर प्रति बसरे हो आस किसान तेने भाइरल न्यूज पुरनी किसान फिल्म सिनेमार क्लिप्स आनी तेने भाइरल न्यूज बन दिए घटना बुली कई पुरनी बहुत दिन आगर यूट्यूब ह्वाट्सएप सरी ह्वाट्सएप ना यूट्यूब बेलेग कबसाइट जीवन
পাবলিশ হৈছে সেইবিলাকৰ পৰা আনি সেইবিলাক কি কৰি দিয়ে, তো এনেকুৱা কথাত বিশ্বাস নাযাব। তাৰপিছত আহিল ইউটিউবৰ কথা। তো প্ৰথম প্ৰথম ইউটিউবৰ যিটো চিষ্টেম আছিল, ধাৰা আছিল, এইটো এতিয়া নাই, সময়ৰ লগে লগে সকলো সলনি হৈ গৈছে। তো আৰু বেলেগ কথাও আলোচনা কৰিম, ইউটিউবৰ কথা আলোচনা কৰিম। ইউটিউবৰ বিষয়ে আগতে মই কিছু উল্লেখ কৰিছিলোঁ মোৰ আগৰ ভিডিঅ'ত। এতিয়া ইউটিউবৰ পৰা মই বেলেগ লাইনলৈ যাম। বৰ্তমান যিটো সময়, তাৰপিছত আহি গ'ল যুগ পৰিৱৰ্তন হ'ল, সময় পৰিৱৰ্তন হ'ল, সময়ৰ লগে লগে সকলো পৰিৱৰ্তন হ'ল, শিক্ষা ব্যৱস্থাৰ পৰিৱৰ্তন হ'ল, তাৰপিছত যিটো চিষ্টেম আছে, আগৰ যিটো ধাৰা আছিল এই ধাৰাটো নোহোৱা হৈ গ'ল। বিশেষকৈ এই কৰোণা বা COVID-19 এইটো অহাৰ পিছৰে পৰা আৰু বহুত পৰিৱৰ্তন হ'বলগীয়া হ'ল। মানুহে যিবিলাক বস্তু কল্পনা কৰা নাছিল, যিবিলাক বস্তু বহুতেই গমেই পোৱা নাছিল, সেইবিলাক বস্তুৰ প্ৰতিও মানুহ আকৃষ্ট হ'ল, মোবাইলৰ প্ৰতি বেছি আকৃষ্ট হ'ল মানুহ। বহুতে হয়তো অনলাইন ক্লাছৰ কথা কল্পনা কৰা নাছিল। তো তেনেকুৱা ধৰণৰ কথা, তো এনেকৈ সময়বিলাক পৰিৱৰ্তন হৈ আহি আছে। সময়ৰ লগে লগে আমাৰ জীৱনধাৰা, জীৱনশৈলীও পৰিৱৰ্তন হৈ আছে। আৰু যি এই কৰোণাৰ সময়ত মানুহৰ বহুত অসুবিধাও হৈ আছে, এই বিষয়ে ক'বলগীয়া বহুত আছে। আপোনাৰো হয়তো আছে, মোৰো আছে, কিন্তু কিছুমান কথা আমি ক'ব বিচাৰিও ক'ব নোৱাৰোঁ, কাৰণ এইবিলাকতো আৰু আমাৰ কথামতে নচলিব। সকলো চিষ্টেম, সকলো ধাৰা কিছুমান বিশেষ ব্যক্তিৰ দ্বাৰাহে পৰিচালিত হয়, আমাৰ কথামতে নহয়। তো এইবিলাক বিষয়ে আলোচনা কৰি লাভ নাই। তো মই বেলেগ বিষয়লৈ এতিয়া যাম। বেলেগ কি বিষয়লৈ যাম? তো এই কৰোণাৰ সময়ত বহুত মানুহ দুনুহৰ লগতে জীৱ জন্তুসকলৰে অসুবিধা হৈ আছে, সকলোৱে বিভিন্ন সমস্যাত পৰিবলগীয়া হৈছে। এনেকুৱা কথাবিলাক আপোনালোকেও অলপ অনুসৰণ কৰি অলপ লক্ষ্য কৰি চাব। তো আজি মই এটা ঘটনা ক'ম আপোনালোকৰ আগত, এতিয়া ঘটনাটো মনোযোগেৰে শুনিব। তো আহিছোঁ এতিয়া আচল ঘটনাটোলৈ। তো এতিয়া আহিছোঁ ঘটনাটোলৈ। ঘটনাটো হ'ল কি, আপোনালোকে হয়তো মানুহৰ ঘৰত কেতিয়াবা ফুৰিবলৈ যায়, ময়ো যাওঁ, সকলোৱে যায়, মানুহ মাত্ৰ মানুহৰ ঘৰলৈ যায়। এই বস্তুটো যথেষ্ট কমি গৈছে। তাৰ বাহিৰে যিবিলাক মানুহে বেছি ডোৰ টু ডোৰ মানুহৰ ঘৰত ঘূৰিবলগীয়া হয়, তেওঁলোকৰ কিছু ক্ষেত্ৰত সমস্যা আহি যায়। এই একেই সমস্যা মানে সকলোৰে ঘৰত, মানুহৰ ঘৰত যোৱা মানে কমচে কম চাহটো দিবই, চাহ বিস্কুট এইখিনি থাকেই। তো তাৰ আগতে এটা কথা কওঁ, আমি সাধাৰণতে জীৱ জন্তুবিলাকক যেতিয়া কিছুমান যিবিলাক পথচাৰী জীৱ জন্তু বুলি কৈছোঁ মই, ঠিক কি বুলি ক'ব মই নাজানো, মানে যে অলপ অলপ ঘূৰি ফুৰে যিবিলাক, যেনেকুৱা কুকুৰ আছে, কুকুৰৰ কথাই কৈছোঁ, তেওঁলোকক আমি সহজে খাবলৈ দিব নিবিচাৰোঁ। আমাৰ এটা প্ৰক্ৰিয়া আছে, আমি সহজে দিব নিবিচাৰোঁ। কিন্তু কেতিয়াবা কি হয়, যেতিয়া কোনোবা আলহী আহিলে তেওঁলোকক আমি খাবলৈ দিলোঁ, হয়তো দামী দামী ভাল বস্তুও দিলোঁ, তাৰে কিছুমানে খালে, কিছুমানে নাখালে, অলপ খালে, বাকীখিনি নাখালে পেলাই দিলে, তেতিয়া আমি উপায় নাপায়, ধৰি ল'লেও উপায় নাপায়। সকলোৰে কথা কোৱা নাই, কিছুমানে জীৱ জন্তুক মৰম কৰে, কুকুৰ পোহে, কুকুৰক যথেষ্ট মৰম কৰে, বাটৰ কুকুৰকো খাবলৈ দিয়ে। এনেকৈ আজিকালি বহুত বিভিন্ন সংস্থাই কুকুৰৰ ওপৰত কুকুৰবিলাকক, যিবিলাক বাটৰ কুকুৰ আছে বা বাটৰ যিবিলাক দিন দুখীয়া মানুহ আছে, তেওঁলোককো খোৱাৰ ব্যৱস্থা কৰি দি আছে। সকলোৰে কথা মই ক'বলৈ যোৱা নাই, সকলোৱে আকৌ ভিডিঅ'টো কি কৰি নল'ব যে আমিতো দিওঁ, তেনেকুৱা নহয়। কিন্তু মই বেছিভাগৰ কথাটো কৈ আছোঁ, বেছিভাগ ক্ষেত্ৰত দেখিবলৈ পোৱা যায় মানুহে দিব নিবিচাৰে। মানুহে কি কৰে, যেতিয়া পেলনীয়া বস্তুবিলাক আছে সেইবিলাক আকৌ দি দিয়ে, তেতিয়াতো উপায়হীন হৈ যায়, নিদি নোৱাৰে, তেতিয়া দি দিয়ে। দিয়াৰ ফলত কুকুৰবিলাকৰ কোনটো লাভ হয়, তেওঁলোকে খাবলৈ পায়। তো এনেকুৱাই আমি যেতিয়া বিভিন্ন মানুহৰ ঘৰত যাওঁ, তো একে যেতিয়া বস্তু দিয়ে, চাহ দিয়ে, বিস্কুট দিয়ে, আৰু কিমান খাম, খাবলৈতো ইচ্ছা নাথাকে। তেতিয়া আপুনি কি কৰে নাজানো, মোৰ ক্ষেত্ৰত মই কৈ আছোঁ, তেতিয়া মই কি কৰোঁ, সাধাৰণতে মই মানুহ ঘৰলৈ আগত লক্ষ্য কৰিম। যদি মানুহ ঘৰ দুখীয়া শ্ৰেণীৰ হয়, নিম্ন মধ্যবিত্ত হয়, তেন্তে মই আগতীয়াকৈ কৈ দিম যে এইখিনি মই নাখাম, আপোনালোকে ৰাখি দিয়ক। তাৰ কাৰণ হ'ল, হয়তো পৰৱৰ্তী নেক্সট কোনোবা আলহী গ'লে দিব পাৰিব সেইখিনি, তেওঁৰ আৰ্থিক যিখিনি উপাৰ্জন সেইখিনিৰ ওপৰত লক্ষ্য কৰি মই এইখিনি কৰোঁ। আৰু যদি দেখোঁ যে সাধাৰণ চলিব পৰা বিধৰ হয় বা ধনী শ্ৰেণীৰ হয়, তেন্তে কি কৰোঁ, তেন্তে মই নকওঁ। মই যদি খাব নোৱাৰোঁ তথাপি আগতীয়াকৈ মই নকওঁ, মই ল'ম
কোনোবাই দিছে দিছে মই নাখাম বুলি নক হয়তো দুখন বিস্কুট দিছে অলপ খালোঁ না বা নাখালোঁই তেনেকৈয়ে থৈ দিলোঁ বাকী অলপ বস্তু কিবা খালোঁ কিবা নাখালোঁ তাৰ ফলত কি হয় আপোনালোকে নিশ্চয় বুজিব পাৰিছে তো এইখিনি মেইন কথা তো আপোনালোকেও যদি ঠিক এই কথাখিনি মই আপোনালোকক এইভাৱেই কৈছোঁ আপোনালোকেও বহুত সময়ত বহুত মানুহৰ ঘৰলৈ যায় আগতে মানুহ ঘৰলৈ লক্ষ্য ৰাখিব যদি দেখে যে সচ্চল মানুহ আগতীয়াকৈ ক'ব নালাগে কাৰণ আপুনি যদি নকয় তাৰ ফলত কাৰোবাৰ নহয় কাৰোবাৰ লাভ হ'ব মানুহৰ নহ'লেও বেলেগ জীৱ জন্তুৰতো লাভ হ'ব তো এইখিনি চিম্পল কথা এতিয়া আহিছোঁ মেইন টপিকটোলৈ মই কৈছিলোঁ ইউটিউবত এটা ভিডিঅ'ত আপলোড নহয় ভিডিঅ' চাই কেনেকৈ 30 টকা উপাৰ্জন কৰিব পাৰি আপোনালোকে ইউটিউবত বিভিন্ন ভিডিঅ' চায় এনেধৰণৰ বিভিন্ন ভিডিঅ' আছে হাউ টু আৰ্ণ হাউ টু ইনকাম হাউ টু আৰ্ণ মানি এইবিলাক বিভিন্ন ধৰণৰ যিবিলাক চাৰ্চ কৰিব আপুনি সেইবিলাক ইউটিউবত আহি যাব কেনেকৈ আপুনি পইচা উপাৰ্জন কৰিব পাৰে কেনেকৈ কি কৰিব পাৰে কিন্তু বাস্তৱ ক্ষেত্ৰত সেইবিলাক কিমান কাৰ্যকৰী হয় সেয়া বেলেগ কথা তেওঁলোকে কিয় এইবিলাক বনায় থাম্বনেইল বনায় এইকাৰণে তেওঁলোকৰ ভিডিঅ'টো যাতে প্ৰচাৰ হয় কিন্তু মই এনেকুৱা কৰিব বিচৰা নাই মোৰ ভিডিঅ'টো মই যিখিনি ক'ম সঁচা কথাই ক'ম ইয়াতে কোনো মিছা কথা নকম তো এটা ইউটিউবত ভিডিঅ' চাই কেনেকৈ 30 টকা উপাৰ্জন কৰিব পাৰি এয়া জানো সম্ভৱ প্ৰথম প্ৰশ্ন হ'ল এয়া জানো সম্ভৱ হয় সহজ কথাত ক'বলৈ গ'লে এয়া সম্ভৱ নহয় এতিয়া আহিছোঁ ইউটিউবৰ এটা অপশ্যন আছে এই অপশ্যনটো হ'ল ইউটিউব বুলি নহয় আজিকালি ফেচবুকতো দিছে ইনষ্টাগ্ৰামতো দিছে সকলোতে দিছে সেই অপশ্যনটো হ'ল আপোনালোকে নিজৰ চেনেলটো গ্ৰ' কৰাৰ কাৰণে আগতীয়াকৈ আগধন দিব পাৰে তাৰে এটা ছিষ্টেম আছে সেই ছিষ্টেম মতে আপুনি ফেচবুকক বা ইনষ্টাগ্ৰামক বা ইউটিউবক আগতীয়াকৈ ভিউৱাৰ বঢ়োৱাৰ কাৰণে পইচা দিবলগীয়া হয় দিনত তেনেকুৱা কিবা 80 টকা 100 টকা 120 টকা এনেকুৱা থাকি যায় এনেকুৱা দিয়াৰ ফলত আপোনাৰ ছাবস্ক্ৰাইবাৰ বাঢ়ি যায় তাৰপিছত আপোনাৰ ভিউৱাৰ বাঢ়ি যায় তো বহুতেই এনেকুৱা কৰে তো মই এনেকুৱা কৰিব বিচৰা নাই কাৰণ মই ৰিয়েল ভিউৱাৰ আৰু ৰিয়েল ছাবস্ক্ৰাইবাৰেই বিচাৰোঁ অৱশ্যে সকলোৱে বিচাৰে নিজৰ চেনেলটো গ্ৰ' হওক মই যিহেতু সিহঁতক পইচাটো দিব বিচৰা নাই মোৰ পইচাটো বেলেগ এটা কামত খটুৱাওঁ একো অসুবিধা নহ'ব বুলি মই ভাবিছোঁ তো মোৰতো সিমান ইনকামো নাই যে মই তেনেকৈ পাৰ ডে 120, 150 বা উইকলি 500, 600 খৰচ কৰিম সেইখিনি সক্ষম নহওঁ তথাপিও সপ্তাহত উইকলি জেনেৰেলি সপ্তাহত এদিন যদি মই যদি 30 টকা খৰচ কৰোঁ 30 টকা যদি খৰচ কৰোঁ তাৰ ফলত মোৰ কিছুসংখ্যক ভিউৱাৰ বাঢ়িব পাৰে কিছুসংখ্যক ছাবস্ক্ৰাইবাৰ বাঢ়িব পাৰে আৰু তাৰ ফলত কি হ'ব মই মোৰ তৰফৰ পৰা মই ভিউৱাৰজনক বা ছাবস্ক্ৰাইবাৰজনক মই 30 টকা দি দিলোঁ আৰু আপুনিও তেনেকুৱা কৰিব পাৰে আপোনাৰ চেনেলত মই কেৱল যে মই কৰিম এইটো কোৱা নাই আপুনিও ইচ্ছা কৰিলে কৰিব পাৰে তো কেনেকৈ কৰিব বস্তুখিনি মই প্ৰক্ৰিয়াটো কৈ আছোঁ তো ভিডিঅ'টো মই বনালোঁ বনোৱাৰ পিছত প্ৰতিদিনে নহয় যে মই প্ৰতিটো ভিডিঅ'ত মই দিম সেয়াও নহয় মই কোনোবা এটা ভিডিঅ'ত দি দিম কিন্তু কোনটো ভিডিঅ'ত দিম ধৰি ল'লোঁ আজিৰ ভিডিঅ'টোত দিম কিন্তু তাৰপিছৰ কোনটো ভিডিঅ'ত দিম সেয়া মই আগতীয়াকৈ নকম এইকাৰণেই নকম বা আপুনিও নক'ব এইকাৰণেই নক'ব কাৰণ যেতিয়া আপুনি কৈ দিব তেতিয়া মানুহে নিৰ্দিষ্টকৈ আপোনাৰ সেই ভিডিঅ'টোহে চাব আৰু বাকী বেলেগ ভিডিঅ' হাতত চালেও তুলনামূলকভাৱে ভিউৰ সংখ্যা কম থাকিব তো আগতীয়াকৈ কোৱাৰ প্ৰয়োজন নাই প্ৰথমে যেতিয়া আৰম্ভ কৰিব তেতিয়া প্ৰথম এটা বা দুটা ভিডিঅ'ত কৈ দিয়ক তাৰপিছত আৰু নক'ব তাৰপিছত হঠাৎ হঠাৎ সপ্তাহত কোনোবা এটা ভিডিঅ'ত কোনটো ভিডিঅ'ত আপুনি কি প্ৰশ্ন কৰিব মানুহ নিজে নাজানিব অৱশ্যে যিসকল আপোনাৰ ৰিয়েল ভিউৱাৰ আছে সদায় আপোনাৰ ভিডিঅ' চায় তেওঁলোকে গম পাব তেওঁলোকৰ মাজৰ পৰা হয়তো শুদ্ধ উত্তৰ দিব পৰা ব্যক্তিও কেইবাজন ওলাব সকলোৱে যে নোৱাৰিব প্ৰশ্নৰ উত্তৰ দিব তেনেকুৱাও নহয় শুদ্ধ উত্তৰ দিব পৰা ব্যক্তি হয়তো প্ৰথম অৱস্থাত 2জন ওলাল 4জন ওলাল 5জন 10জন 20জন এনেকৈ বাঢ়ি যাব কিন্তু আপুনিতো আকৌ চবকে দিব নোৱাৰিব চবকে দিব লৈ গ'লেতো আকৌ আপোনাৰ অৱস্থা বেয়া হৈ যাব আৰু যেতিয়ালৈকে আপুনি ইউটিউবৰ পৰা ইনকাম কৰিব নোৱাৰে তেতিয়ালৈকে আপুনি তেনেকুৱা পৰিকল্পনা কৰিব নোৱাৰে আৰু যেতিয়া ইনকাম কৰিব পৰা যায় তেতিয়া সামাজিক কথা সামাজিক চিন্তা বা তেনেধৰণৰ বিভিন্ন কথা আমি আলোচনা কৰিব পাৰিম ভাবিব পাৰিম সেয়া পিছৰ কথা আমি প্ৰথম কথালৈ আহিছোঁ প্ৰথম কথাত আমি কিদৰে এইখিনি কাম কৰিম এইখিনি আলোচনা কৰিম মই তো প্ৰথম কথা হ'ল আপুনি ভিডিঅ' বনাওক মাজে মাজে এই অপশ্যনটো ৰাখি দিয়ক যে ইউটিউবত এটা ভিডিঅ' চাই ইমান টকা উপাৰ্জন 30 টকা 20 টকা 50 টকা আপুনি যি দিয়ে সেয়া আপোনাৰ কথা মই মোৰ ভিডিঅ'টোৰ কাৰণে 30 টকা দি দিছোঁ
যিয়ে ভালদৰে ভিডিওটো চাই আছে। মই ভিডিওৰ শেষত এটা প্ৰশ্ন কৰিম। এতিয়া প্ৰশ্ন কৰাৰ পিছত নিশ্চয় কমেণ্ট আহিব। যিবিলাক কমেণ্ট আহিব তাৰ পৰা মইতো সবকে দিব নোৱাৰিম, তো কাক দিম, কেনেদৰে দিম, এইখিনি কথালৈ আলোচনা কৰিম। তো কমেণ্ট কৰিলে ধৰি ললোঁ 15-20 জন প্ৰথম অৱস্থাত, তাৰপিছত হয়তো বাঢ়িব, কমেণ্টৰ সংখ্যা বাঢ়ি যাব। প্ৰথম অৱস্থাত মই 5 জনেই ধৰি ধৰিলোঁ বা 7 জনেই ধৰিলোঁ, 5 জন বা 7 জনৰ ভিতৰত যে এই যে কমেণ্টবিলাক কৰিব, কমেণ্টৰ পৰা শুদ্ধ উত্তৰ ধৰি ল'লোঁ 7 জনৰ 6 জনেই শুদ্ধ উত্তৰ দিলে, কিন্তু 6 জনকতো মই 30 টকা নিদিম, তেন্তে মই দিম কাম কাক। আপুনি হয়তো এনেকুৱাও চিষ্টেম কৰিব পাৰে যে যিয়ে প্ৰথম কমেণ্ট কৰিব মই তেওঁক দিম, সেয়া আপোনাৰ চিন্তা। বাট মই এইটো নাভাবোঁ, কাৰণ কোনো ভিডিঅ' ইও চাইছে সিও চাইছে, হয়তো কিবা কাৰণত কাৰোবাৰ হয়তো চোৱাত অলপ পলম হৈছে। তো প্ৰথম কমেণ্ট নহয়, হয়তো কিবা এটা সময় দিব পাৰোঁ যে প্ৰথম 6 ঘণ্টাৰ ভিতৰত ভিডিঅ' আপলোড কৰাৰ, 6 ঘণ্টাৰ ভিতৰত বা 12 ঘণ্টাৰ ভিতৰত এনেকুৱা এটা অপশ্যন দিব পাৰোঁ। মই আজিৰ ক্ষেত্ৰত অপশ্যন দি দিলোঁ, আজিৰ ক্ষেত্ৰত মই অপশ্যন দি দিলোঁ 6 ঘণ্টা ভিডিঅ' আৰম্ভ মই আপলোড কৰাৰ 6 ঘণ্টাৰ ভিতৰত যিকেইজনে কমেণ্ট কৰিব সেইকেইজনৰ মাজৰ পৰা এজন মই বাছি উলিয়াম। এতিয়া কেনেকৈ মই বাছি উলিয়াম, সেয়া আপোনাৰ নিজৰ টেকনিক। সাধাৰণতে আপোনালোকে কিবিলাকতো দেখিছে, লটাৰী যিবিলাক খেল হয় তেওঁলোকে লটাৰীত বহুত মানুহে টিকেট কাটে, চবেইতো আৰু নাপায়। ধৰি ল'লোঁ এইকেইজন মানুহে টিকেট কাটিলে লটাৰীৰ কাৰণে, ধৰি লোৱা হ'ল। এতিয়া সেই বস্তুটো আমি কেনেকৈ বাহিৰ কৰিম, সেয়া বিভিন্ন প্ৰক্ৰিয়া আছে। আপুনি আপোনাৰ চিষ্টেমত বাহিৰ কৰিব, মই মোৰ চিষ্টেমত কৰিম। আৰু কি চিষ্টেমত কৰিম পাৰিলে সেই বস্তুটো যদি ভিডিঅ' কৰি আপুনি যদি দেখাই দিয়ে তেন্তে আৰু ভাল, ময়ো দিবলৈ চেষ্টা কৰিম। তো এতিয়া ফাইনেলি আৰু ভিডিঅ'টো বেছি ডাঙৰ নকৰোঁ, দীঘল নকৰোঁ, ডাঙৰতে নহয় দীঘল হ'ব, ডাঙৰ ক'লে ভুল হ'ব, দীঘল নকৰোঁ, দীঘল যথেষ্ট হৈছে। যিসকলে চাই আছে সম্পূৰ্ণ ভিডিঅ'টো তেওঁলোকক অশেষ ধন্যবাদ। এতিয়া মই প্ৰশ্নটো কৰিম, একদম চিম্পল কোৱেশ্যন। মই যিবিলাক কথা পাতিলোঁ তাৰ মাজৰ পৰাই এটা কথা ক'ম। তাৰ বাহিৰে অলপ আগতে কৈছিলে যিবিলাক পথচাৰী মানুহ আছে, পথচাৰী কুকুৰ আছে, গৰু আছে, তেওঁলোকৰ বাবে বিভিন্ন সংস্থাই বিভিন্ন কাৰ্যসূচী হাতত লৈছে। আমাৰ চাপত গ্ৰামতো স্নেক্স এভাৰ টিমে ইতিমধ্যে কুকুৰবিলাকক ৰাতি ৰাতি খাবলৈ দিয়ে। তাৰ বাহিৰে ব্যক্তিগতভাৱে আপুনি কি কৰিব পাৰে এই জীৱ জন্তুৰ ক্ষেত্ৰসকলত, বেলেগে কি কৰিব নাজানো। মই মোৰ ক্ষেত্ৰত মই অলপ আগতে এটা কথা কৈছিলোঁ, যদি আপুনি ভিডিঅ'টো শুনিছে তেন্তে উত্তৰটো দিব পাৰিব। তো প্ৰশ্নটো হ'ল, মই মানুহৰ ঘৰলৈ গ'লে সাধাৰণতে, সকলোৰে ঘৰত নহয়, সাধাৰণতে বেছিভাগ মানুহৰ ঘৰত যিবিলাক দুখীয়া শ্ৰেণী তেওঁলোকৰ নহয়, তেওঁলোকক মই আগতীয়াকৈ কৈ দিওঁ, যিবিলাক মানুহৰ ঘৰলৈ মই যাওঁ দিনত বহু এনেকুৱা দিন যায় 10-12 জন মানুহৰ ঘৰলৈকে যাবলগা হয়, বেছিও হয় কেতিয়াবা, কেতিয়াবা জেনেৰেলিতো 4-5 জন মানুহৰ ঘৰত যাবলগীয়া হয়। আৰু বেছিভাগে মানুহৰ ভিতৰত বেছিভাগে কিন্তু চাহ বিস্কুটেই দিয়ে। তো চাহ বিস্কুট যে দিয়ে তাৰ ভিতৰত মই বিস্কুট যে নাখাম এই কথাটো মই আগতীয়াকৈ ক'ব পাৰোঁ কিন্তু নকওঁ, কিয় নকওঁ, উত্তৰটো মই আগতেই কৈ দিছোঁ ভিডিঅ'টোত। আকৌ এবাৰ এইটোৱেই মোৰ প্ৰশ্ন, মই মানুহৰ ঘৰলৈ গ'লে চাহ বিস্কুট দিলে বিস্কুট যে মই নাখাম মই আগতীয়াকৈ নকওঁ, সেইখিনি মই নষ্ট হ'বলৈ ধৰি ল'লোঁ দিলোঁ, কাৰণ নখোৱাৰ পিছত সেই বস্তুখিনি লৈতো আৰু সিহঁতে নাখাব, সেইখিনি সিহঁতে কি কৰিব সেয়া যদি ভিডিঅ'টো আপোনালোকে চাইছে গম পাইছে। তো সেইখিনি সিহঁতে কি কৰিব বা মই কিয় নাখাওঁ এই কথাখিনি আপুনি জাষ্ট লিখি দিব লাগে। ইয়াৰে পৰা মই এজনক আজিৰ উইনাৰ ঘোষণা কৰিম, আৰু তাৰ তেওঁক মই তেওঁৰ যদি পে'টিএম আছে নাইবা ফোনপে' আছে বা যিকোনো UPI এড্ৰেছ আছে সেয়া দিলে মই তেওঁলৈ আজিৰ কাৰণে এই ভিডিঅ'টোৰ কাৰণে 30 টকা চেণ্ড কৰিম। ঠিক তেনেকৈয়ে মই মোৰ যিবিলাক নেক্সট ভিডিঅ' বনাম, মাজে মাজে মই কোনটো ভিডিঅ'ত দিম আগতীয়াকৈ নকওঁ, কোনোবা এটা ভিডিঅ'ত গোটেই ভিডিঅ'টোৰ টপিকটোৰ পিছত, যিকোনো টপিক হ'ব পাৰে, টপিকটোৰ শেষত মই সেই প্ৰশ্নটো কৰিম, আৰু যিয়ে দিব পাৰিব 6 ঘণ্টাৰ ভিতৰত শুদ্ধ উত্তৰ তাৰ মাজৰ পৰা এজনক মই লাকি উইনাৰ বাহিৰ কৰি তেওঁক মই 30 টকা প্ৰদান কৰিম। অৱশ্যে ভৱিষ্যতে যদি পৰৱৰ্তী সময়ত এই টকাৰ পৰিমাণ হয়তো কিছু বৃদ্ধিও কৰিব পাৰোঁ, কম বেছি সেইটো পিছৰ কথা। তো আজিলৈ এইখিনি ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। তো আজিলৈ এৰিছোঁ, আপোনাৰ দিনটো শুভ হওক, ভিডিঅ'টো চোৱাৰ কাৰণে অশেষ অশেষ ধন্যবাদ।